নমস্কাৰ বন্ধুসকল বন্ধুসকল, আজি আমি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আমাৰ এইটো এটা নতুন চেনেল ষ্টাডি ইণ্ডিয়া। এই চেনেলটোত হিন্দী আৰু এছামিছত জি কেৰ কুৱেশ্যন এনচাৰ ডিছকাছ কৰা হয়। তো আপোনালোকক জি কে আগবঢ়োৱা হৈছে। তো আপোনালোকে যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰি দিব, আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব। তো আজি এটা নতুন জি কেৰ ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। তো আসাম গভমেণ্টৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পোষ্ট উলিয়াইছে। তো আপোনালোকে সকলোৱে জানে, নিশ্চয় আপোনালোকেও এপ্লাই কৰিছে। তাত কেনেধৰণৰ কুৱেশ্যন এনচাৰ আহিব সেই বিষয়ে মই আপোনালোকক কিছু আভাস দিব বিচাৰোঁ। তো আপোনালোকে সেইখনলৈ ভিডিঅ'টো চাব স্কিপ নকৰা কৰি। যদি আপোনালোকে এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এই ভিডিঅ'টো, যিসকলে এপ্লাই কৰা নাই তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো নহয়। আপোনালোকে যদি আৰু কুৱেশ্যন এনচাৰ পাব বিচাৰে তেনেহ'লে আমাৰ এই চেনেলটোত ক্লিক কৰি দি চেনেলটোৰ ভিতৰত গৈ আপোনালোকে আন জি কেৰ কুৱেশ্যন এনচাৰবোৰ চাব পাৰে। তো আজি আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যিটো ফাৰ্ষ্ট কুৱেশ্যন, এই ফাৰ্ষ্ট কুৱেশ্যনটো আপোনাৰ দিয়া আছে ইয়াত, হোৱাট ইজ দ্য নেম অফ অট'বায়'গ্ৰাফি অফ ইণ্ডিয়ান হকী ৰিজাৰ্ভ ডায়ন চেইন। ঠিক আছে, ইণ্ডিয়ান হকীৰ ৰিজাৰ্ভ ডায়ন চেইনৰ অট'বায়'গ্ৰাফিখনৰ নাম কি? অপশ্যন দিয়া আছে, অপশ্যন এ স্ক'ৰ, অপশ্যন বি গ'ল, অপশ্যন চি মাই লাইফ ইন হকী, এণ্ড অপশ্যন ডি নন অফ এবভ। শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি গ'ল। ঠিক আছে, এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ টু। কুৱেশ্যন নম্বৰ দুই, ইয়াত দিয়া আছে ইণ্ডিয়ান আৰ্মি ফাউণ্ডেড ইয়াৰ। ঠিক আছে, ইণ্ডিয়ান আৰ্মি কোনটো বছৰত স্থাপন কৰা হৈছিল? অপশ্যন দিয়া আছে অপশ্যন 1998, অপশ্যন বি 1919, অপশ্যন চি 1992, এণ্ড অপশ্যন ডি 1895। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 1985। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বন্ধুসকল। যদি আপোনালোকে এই কুৱেশ্যনটো নোট কৰি ল'ব পাৰে ভিডিঅ'টো কিছু পজ কৰি, তো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ থ্ৰীলৈকে। ইয়াত সুধা হৈছে আপোনালোকৰ হোৱেন, ডব্লিউ এইচ চি এন, কিছু স্পেলিঙৰ ভুল হ'ব পাৰে, একো নহয়। হোৱেন ডিড গান্ধী ভিজিটেড আসাম ফৰ দ্য ছেকেণ্ড টাইম? তো মহাত্মা গান্ধী দুবাৰ অসমলৈ আহিছিল। যিটো ফাৰ্ষ্টবাৰ আহিছিল আপোনাৰ 1921, আৰু ছেকেণ্ডবাৰ কেতিয়া আহিছিল? ছেকেণ্ডবাৰ আহিছিল আপোনাৰ 1926। ঠিক আছে, ইয়াত অপশ্যন দিয়া আছে 1921, 1924, 1922, এণ্ড ডিটো 1926। শুদ্ধ উত্তৰটো হ'ব ডি 1926। এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট জি কে কুৱেশ্যন হয় বন্ধুসকল। যদি আপোনালোকে এই কুৱেশ্যনটো নিজৰ নোট বা বহীত লিখি ল'ব পাৰে আপোনালোকৰ সুবিধাৰ কাৰণে। তো এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ফ'ৰ। ইয়াত সুধিছে আপোনালোকৰ ইন হুইচ ইয়াৰ ৱাজ বৰ্ণ মহাত্মা গান্ধী? ঠিক আছে, মহাত্মা গান্ধী কিমান চনত জন্ম হৈছিল? শুদ্ধ অপশ্যন দিয়া আছে অপশ্যন এ 1819, অপশ্যন বি 1891, অপশ্যন চি 1861, এণ্ড অপশ্যন ডি 1869। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 1869। ঠিক আছে, এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট জি কে কুৱেশ্যন হয়। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ফাইভ। ইয়াত সুধিছে আপোনালোকৰ ফাৰ্ষ্ট পেজ অফ ৱেবছাইট ইজ কল, যিকোনো এটা ৱেবছাইটৰ প্ৰথম পেজটো কি বুলি কয়? অপশ্যন দিয়া আছে অপশ্যন এ হোম পেজ, অপশ্যন বি ৱেব ডিজাইন, অপশ্যন চি এইচ টি এম এল, এণ্ড অপশ্যন ডি নন অফ এবভ। শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন কি হ'ব? অপশ্যন এ হোম পেজ। ঠিক আছে, এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো কম্পিউটাৰ কুৱেশ্যন হয় সাধাৰণতে। এতিয়া এইটো কুৱেশ্যন নম্বৰ ছিক্স। ইয়াত সুধিছে হোৱাট ইজ দ্য নেশ্যনেল বাৰ্ড ইন ইণ্ডিয়া? ঠিক আছে, নেশ্যনেল বাৰ্ডটো কি ভাৰতৰ? বাৰ্ড মানে আপোনাৰ পক্ষী, নেশ্যনেল পক্ষী কি ভাৰতৰ? অপশ্যন এ চিতা, অপশ্যন বি টাইগাৰ, অপশ্যন চি স্নেক, এণ্ড অপশ্যন ডি পিকক। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি পিকক। ঠিক আছে, এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বন্ধুসকল। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ সাত। ইয়াত সুধিছে আপোনালোকৰ ইণ্ডিয়ান ফাষ্টেড গ্ৰ'য়িং মাৰ্কেট। ঠিক আছে, অপশ্যন এ টেলিকমিউনিকেশ্যন, অপশ্যন বি ইউটিউব, অপশ্যন চি ইলেক্ট্ৰনিক্স, এণ্ড অপশ্যন ডি নন অফ এবভ। শুদ্ধ উত্তৰটো হ'ব হ'ব আপোনাৰ অপশ্যন বি ইউটিউব। ঠিক আছে, ইউটিউব যিটো কোম্পানী, যিখন ইয়াৰ ইউটিউবৰ মাৰ্কেট, এইখন ভাৰতৰ আটাইতকৈ বেছিকৈ গ্ৰ'য়িং হৈ থকা, মানে বাঢ়ি গৈ থকা এখন বজাৰ, আপোনালোকে নিশ্চয় জানে। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ এইট। ইয়াত সুধিছে ইন হুইচ ইয়াৰ
লঞ্চ জি এছ টি? এইটো এটা ইকনমিক্সৰ কুৱেশ্যন হয় বন্ধুসকল। এই কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ইন হুইচ ইয়াৰ ৱাজ, চৰি, ইন হুইচ ইয়াৰ, ইয়াত ৱাজ হ'ব লাগিছিল, ইন হুইচ ইয়াৰ ৱাজ লঞ্চ জি এছ টি? ঠিক আছে, জি এছ টি কোনটো বছৰত লঞ্চ কৰা হৈছিল? অপশ্যন এ 2018, অপশ্যন বি 2016, এণ্ড অপশ্যন চি 2016, এণ্ড অপশ্যন ডি 2017। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 2017। ইয়াত দুটা 2016 আছে, একো নহয়, কেতিয়াবা এনেকৈ দুটাও দেই কনফিউজ কৰাৰ কাৰণে। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বন্ধুসকল। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 9। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, হাউ মেনি ফৰেষ্ট এৰিয়া ইন আছাম? ঠিক আছে, অসমত কিমান ফৰেষ্ট এৰিয়া আছে? ইয়াত দিয়া আছে আপোনালোকৰ, আপোনালোকে চাব পাৰে সুন্দৰকৈ। ঠিক আছে, 26,740 এছ কিউ কিলোমিটাৰ, অপশ্যন বি 26,860 এছ কিউ কিলোমিটাৰ, অপশ্যন চি 26,832 এছ কিউ কিলোমিটাৰ, অপশ্যন ডি 26,408 এছ কিউ কিলোমিটাৰ। শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন চি। ঠিক আছে, এইটো এই যিটো কুৱেশ্যনটো আপোনাক দি দিলোঁ এতিয়া মই, এই কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কাৰণে, আপোনালোকে চাব পাৰে। এইটো শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 26,832 এছ কিউ কিলোমিটাৰ। ঠিক আছে, এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 10। ইয়াত সুধিছে ইন হুইচ ইয়াৰ এষ্টাব্লিছ ফৰেষ্ট ডিপাৰ্টমেণ্ট? ঠিক আছে, ইন হুইচ ইয়াৰ এষ্টাব্লিছ ফৰেষ্ট ডিপাৰ্টমেণ্ট? ফৰেষ্ট ডিপাৰ্টমেণ্ট কোনটো বছৰত স্থাপন কৰা হৈছিল? অপশ্যন এ 1977, অপশ্যন বি 1965, অপশ্যন চি 1966, এণ্ড অপশ্যন ডি 1962। শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন চি 1966। ত' বন্ধুসকল, আজিলৈ এই 10টা যি কি কুৱেশ্যন লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। অহাকালি আৰু কিছু কুৱেশ্যন লৈ আপোনালোকৰ মাজলৈ আহিম। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰি দিব, নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আপোনালোকক যদি আৰু জিকেৰ কুৱেশ্যন লাগে তেতিয়াহ'লে আমাৰ এই চেনেলটোত ক্লিক কৰি আপোনালোকে নিশ্চয় পুৰণা ভিডিঅ'বোৰ চাব পাৰে। তো আজিলৈ এইখিনিয়ে, জয় আই অসম। নমস্কাৰ বন্ধুসকল, আজি আমি এটা নতুন